হ্যালো পিপলস, মই এটলান্টা মুছিলা এটলান্টাস ৱৰ্ল্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৱেলকাম এণ্ড ৱেলকাম বেক টু এটলান্টাছ ৱৰ্ল্ড। কি খবৰ সকলোৱে? আজি মই অকণমান ভাল পাইছোঁ, মানে ভাল পাইছোঁ। কালি পেইন কিলাৰ এটা খালোঁ, তো তাৰে অলপ জালটো আছে কাৰণে বিষটো অকণ কমি আছে, কিন্তু জ্বৰ মানে সেই বিষতে যে জ্বৰ উঠি আছে আজি দিনটো জ্বৰ। সেইটো কাৰণে মই আজি ভিডিঅ' মানে কৰাই নাই, এতিয়াহে ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো কৰিবৰ কাৰণে। দিনত আজি মই লাঞ্চো নকৰিলোঁ, যোনটো বেয়া কথা, স্কিপ কৰিব নালাগিছিলে, কিন্তু উপায় নাই, ইমানেই জ্বৰ মোৰ, সেইটো সময়ত খাব মন নগ'লে শুই থাকিলোঁ। শুই উঠি লাঞ্চ কি ব্ৰেকফাষ্ট চ্ৰেকফাষ্ট কৰি আকৌ বিচনাতে পৰিছোঁ, শুই থাকিলোঁ, ইমানেই জ্বৰ উঠিছে। তাৰপিছত আবেলি উঠি টেষ্ট চেষ্ট কৰি আহিলোঁ, সেইখিনি মই ভিডিঅ' কৰি থৈছোঁ, আপোনালোককো দেখাইছোঁ। হৈয়ে আছে আৰু, এতিয়া ৰেগুলাৰ এইখিনিয়ে হৈ আছে। জানো এইকেইটা লাষ্ট টেষ্ট, আৰু এতিয়া ইয়াতে যদি কিবা আছে তেতিয়া গম পাম, নহ'লে ভালকৈ ভাবিছোঁ আৰু পিছত, নহ'লে বাহিৰত ক'ৰবাত দেখাই আহিমগৈ। আৰু আপোনালোকেও বহুতখিনি চাজেষ্ট কৰিছে, তাৰ কাৰণে থেংক ইউ। আৰু এতিয়া যাওঁ, যিহেতু টেষ্ট চেষ্ট কৰি আহিলোঁ, এতিয়া মই অকণমান জ্বৰটো কমিছে, সেইকাৰণে এক্সাৰচাইজ কৰিব পাৰিম। অলপ জুম্বাকে কৰোঁ, এক্সাৰচাইজ কৰিব ইমান মন নাই। এতিয়া অকণমান জুম্বা কৰিলে মানে হেৰিটো, মুডটো ভালো হ'ব আৰু অকণমান বডিটোৰ কাৰণেও ভাল। সেইটো কাৰণে অকল জুম্বাই কৰিম। আৰু খোজ নাকাঢ়োঁ, খোজ কাঢ়িবৰ কাৰণে গাত একদম মানে শক্তিয়ে নাই। শক্তি নাই মানে কি আৰু, মন মানে এই গা বেয়া লাগিছে কাৰণে মন যোৱা নাই খোজকাঢ়ি। আজি এটা টেষ্টি ডিনাৰ বনাম, যিহেতু আজি ভালকৈ খোৱাই নাই, সেইটো কাৰণে টেষ্টি কি ডিনাৰ বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আপোনালোকেও তেনেকৈ বনাই খাব পাৰিব, বহুত ৱেইট লছ হয়। বলক আৰম্ভ কৰোঁ তেতিয়াহ'লে ভিডিঅ'টো। ব্ৰেকফাষ্ট আছিলে এয়া ডোচা, লগতে চাটনি আছিলে আৰু বুটৰ দাইল। ডোচাখন মোৰ বহুত ডাঠ হ'ল, মোৰ ভালকৈ ডোচা নুঠে, মা স্কুলে গ'ল, সেইকাৰণে মোৰ আৰু ডাঠকৈ বনাই ল'লোঁ, কিন্তু খাবলৈ ভাল হৈছিলে দেই। বেটাৰটো মায়ে বনাই থৈ গৈছিলে। আৰু এয়াই ব্ৰেকফাষ্ট হ'ল, দিনত ভাত চাত নাখালোঁ, জ্বৰতে মই একোৱেই খাব মন নগ'লে, খালি গাখীৰ চাহ একাপ খালোঁ। আজি চিটিং কৰিবলগীয়া হ'ল, মানে বডিটো একদম মনা নাই, ইমানেই দৰকাৰ আছিলে গাখীৰ চাহ একাপ, কিন্তু আপোনালোকৰ পৰা লুকুৱাই থোৱা নাই দেই, দেখাই দিছোঁ। এনেইতো মই গৰু গাখীৰৰ চাহ নাখাওঁ, যেতিয়াই খাওঁ মই আমুলৰ ল' ফেট মিল্কেই খাওঁ, ডেইলি নাখাওঁ। আপোনালোকে ব্লগত দেখা পাব পাৰে, সপ্তাহটোত দুদিনমান কেতিয়াবা খোৱা হয় আৰু, কাৰণ সদায় নিমখীয়া বস্তু খাই থাকিও ভাল নালাগে, তেতিয়া মই গাখীৰ ইউজ কৰোঁ, কিন্তু গৰু গাখীৰ আজি খাই দিলোঁ আৰু। দিনটো আজি জ্বৰতে শুয়ে থাকিলোঁ, এতিয়া উঠি পেলাই মাৰ লগতে আমাৰ সন্মুখতে ক্ৰিষ্টেলখন আছে নহয়, তাতে টেষ্টখিনি কৰাই আহোঁ। কালি যে কৈছিলোঁ আজি টেষ্ট কৰিলে লাষ্টৰ দুটা আছে আৰু, তেতিয়াহে গম পাম, নহ'লে এতিয়ালৈকে একো ওলোৱাই নাই। আৰু আপোনালোকে বহুতে মোক কমেণ্টত 32 বাৰ ফৰ্মুলাৰ কথা কৈ আছিলে, মই একচুৱেলি নাজানো ভালকৈ, কোনোবাই বুজাই ক'ব না কি হয়। বহুতে কৈ আছে সেইটো কৰিলে ভালকৈ ৱেইট লছ হয় হয়, ভালকৈ বুজাই ক'বচোন। আপোনালোকে ইনষ্টা নম্বৰ ফেচবুকত মোক মেছেজ কৰিলেও হ'ব, বহুত নম্বৰ দিম, তেতিয়া মই ফোন নম্বৰ দিম, ভালকৈ বুজাই ক'ব, মোৰ বহুতখিনি হেল্প হ'ব। আৰু বাকী চাওঁ কি শুনো হয়, সঁচাকে এই মানে ভালকে কিবা এটা বাধা আছে, মই ভাবিছোঁ এই শুৱনিহে নাখাওঁ নেকি, কিবা এটা কৰে বাধা বাধা বাধা। কালি পাছ জ্বৰ, আকৌ হাতৰ বিষ, হাতৰ বিষতে জ্বৰ উঠি আছে দিনটো, হেৰি কি চিয়াৰ বুঢ়াগোহাঁইক দেখুৱাইছিলোঁ অৰ্থপেডিক্সৰ, তেখেত মেডিকেলৰ হয়, আৰু টেষ্ট চেষ্ট কৰি পেলাই দৰৱো দিছিলে, কিন্তু এতিয়া ভাল নোহোৱাৰ কাৰণে আৰু দুটামান টেষ্ট দিছে, এতিয়া তাকে কৰাই আহোঁগে। ঘৰত যিকেইটা এক্সাৰচাইজ কৰিছিলে জিম এৰি পেলাই মানে জিমলৈ যাব নোৱাৰা হৈ গ'ল, আকৌ এতিয়া ঘৰতো কৰিব পৰা দুবাৰ দুবাৰ হ'ল, প্ৰথমতে হ'ল ভাল হ'ল, আকৌ হ'ল, আকৌ ট্ৰিটমেণ্ট কৰিলোঁ ভাল হ'ল, আকৌ এতিয়া তিনিবাৰ, এইবাৰ সৈতে তিনিবাৰ, এই মাহটো তিনিবাৰ ব্লাড টেষ্ট কৰাইছোঁ, তিনিবাৰ মানে তাইক হেৰি কৰিছোঁ, এতিয়া আকৌ এতিয়া লৈ যাওঁ ক্ৰিষ্টেললৈ। ভাগ্য ভাল, একেবাৰে মানে দুৱাৰ মুখতে ক্ৰিষ্টেলখন আছে, তালৈ লৈ যাওঁ, আৰু নহ'লে আৰু এবাৰ বেলেগ আৰু ইয়াৰ পৰা ক'ৰবাত দেখাব লাগিব, ভালকৈ চাই লওঁ, এইবাৰ লাষ্ট চাই লওঁ আৰু, দেখাই আহোঁগৈ। আৰু এয়া টেষ্ট কৰাই আছোঁ মই, মানে আমনি লাগিছে। আৰু আপোনালোকে যে বিশ্বাস নকৰে মই যে কওঁ যে মই একচুৱেলি ইনফ্লেমেশ্যনৰ কাৰণে ফুলি থাকোঁ বুলি, যেতিয়া বাঢ়ি থাকে মানে মোৰ চকুখন দেখিলে আপোনালোকে গম পাব, চকুলৈকে পূৰা ফুলি থাকে, আৰু যিমান মই ৱেইট লুজ কৰিলে এই অৱস্থা হয়গৈ। ঘৰলৈ অহাৰ পিছত এয়া আলহী, পৰীক্ষা শেষ হ'ল বুলি নে একদম দেৰিহে হৈছে, কালিয়ে আহিব লাগিছিলে, অ কালি ৰেষ্ট ল'লা, এতিয়া থকাকে কেতিয়া আহিবা,
পরীক্ষা একলগে থাকিব লাগে আৰু জেঠাই ঘর ও পূজা পূজার আকৌ আমি নাথাকো নহয় ডুবাই যাম নাই কোৱা নেকি জেঠাই বলা অ তোমাৰ পাছপোর্ট নাই নহয় সঁচাকে যাম ইভিনিং এলকার্নিটিন খাওঁ আপোনালোকক কওঁহে মই সদায় আৰু বহুতে সুধি থাকে মই কিমান ড'জৰ খাওঁ কিমান খাওঁ আৰু কোনটো ব্ৰেণ্ডৰ খাওঁ সেইকাৰণে আকৌ এবাৰ মই আপোনালোকক দেখাই দিছোঁ মই দেখিছেনে 1500 খাওঁ 3000 নাখাওঁ কাৰণ দৰকাৰ নাই আৰু 15 ml খাওঁ পাৰ চাৰ্ভিং আৰু আপোনালোকে যিকোনো ব্ৰেণ্ডৰে ইউজ কৰিব পাৰে মই এইটো চিট্ৰাছ ফ্লেভাৰ খাওঁ বহুতকেইটা ফ্লেভাৰ আছে টেষ্টি হয় যি ফ্লেভাৰ ভাল পায় সেইটোৱে ল'ব পাৰে মই আজি কুহুমীয়া পানী ইউজ কৰিছোঁ তাৰ কাৰণে এইটো দেখিছেনে আগাৰৰ এলিগেণ্ট ইলেক্ট্ৰিক কেটেলটোত মই গৰম কৰিছোঁ সদায় ইয়াতে গৰম কৰি আপোনালোক দেখায়ে থাকোঁ আৰু মই ডেছক্ৰিপশ্যন লিংক দি দিম আপোনালোকক লাগিলে লৈ ল'ব পাৰে আজি কুহুমীয়া পানী খাইছোঁ মানে জ্বৰ যে সেইটো কাৰণে ঠাণ্ডা পানী খোৱা নাই এনেই মই ঠাণ্ডা পানী খাওঁ নেমু চৰবত খোৱা নিচিনাই লাগে আৰু তাৰপিছত ডিনাৰ বনাবলৈ আহিলোঁ ভাবিলোঁ ডিনাৰটো বনাই আজৰি হৈ লওঁ তাৰপিছত গা পা ধুই একদম খাম আৰু এয়া মই চিকেন চালাড বনাম তাৰ কাৰণে 50 gram মই চিকেন লৈছোঁ আৰু চিকেনখিনি টুকুৰা টুকুৰকৈ কুটি লৈছোঁ হা আৰু এইখিনি পাচলি লৈছোঁ অকণমান পেনত তেল দি পেলাই মই চিকেনখিনি ফ্ৰাই কৰিলোঁ ভিডিঅ' কৰোঁতে স্পেচ ফুল মাৰিলে কাৰণে কেমেৰাটো অফ হৈ থাকিলে আৰু এয়া পিঁয়াজ দিছোঁ দেখিছেনে আৰু ফ্ৰাই কৰোঁতে মানে মই পেনতে চিকেনখিনি দি থৈ পেলাই পাহৰি গুচি গ'লোঁ অকণমান চিকেন লাগিয়েই গৈছিলে এতিয়া বন্ধাকবি দিছোঁ গাজৰ দিছোঁ কেপচিকাম দিছোঁ বিট দিছোঁ আৰু চুইটকৰ্ণ মোৰ ওচৰত যি যি পাচলি আছিলে চব দিছোঁ আৰু চালাডটোত কি হয় ৰাতি খালে বহুতেই বেছি ৱেইট লছ হয় কিন্তু ফ্ৰাই কৰি ল'বলৈ ভাল হয় নহবা সিজাই ল'লে নহ'লে ৰাতি গেছ কৰে আৰু নিমখ দিলোঁ জালুকৰ গুড়ি আৰু 1 চামুচ চয়া চচ তেতিয়া খাবলৈ ভাল হয় আৰু এতিয়া মই 1 চামুচ দৈ দিছোঁ আৰু ইমানেই টেষ্টি হয় ন এনেকৈ খাই চাবচোন ৱেইট লছো সোনকালে হ'ব আপোনাৰ আৰু এয়া গোটেই চচ চচ শুকাই গ'ল আৰু চালাড ৰেডি খাবলৈও টেষ্টি আৰু হেলদিও হয় চিকেন চিকেন বনালোঁ এতিয়াহে এক্সাৰচাইজ কৰিমগৈ আৰু আহিলি কি বজাৰ কৰিলি ইমান গাল মানে 10 দিনৰ ভিডিঅ' বজাৰ কৰোঁ আমি এবাৰ 10 দিন পাৰ নহ'লে ঘৰত একোৱেই নাছিলে আজি দাইল বনাবলৈ নাই নাই গতিকে সেইবোৰ কেইবি আনিলোঁ কি আনিছ এইটো চকলেট বাইট নো চকলেট অঁ চকলেট খোৱাম নেকি মানে হেৰি ডাৰ্ক চকলেট হ'লে লেঙি লৈ আহিছোঁ যে কমতো পাই পাই নাই ইয়াত ডাঙৰকেইটা আছিলে নাই এইটো হেল্ডি আনচাৰ ডেড বাইটছ মই বনাইছিলোঁ ভিডিঅ' দিছিলোঁ আগতে আৰু মিঠাই আৰু এইটো মানে নাটছ আছে আৰু ডেটছ আছে এইটোৱে আৰু তাৰপৰা অকণমান জুম্বা কৰিলোঁ আপোনালোকে মোৰ এনাৰ্জিয়ে নাই দেখিব পাৰে আৰু মই পুৰা হাতখন মুভ কৰিলোঁ এনেকুৱা বিষাইছে তাৰপিছত বন্ধ কৰি দিলোঁ আৰু আৰু এয়া বেড টাইম ড্ৰিংকৰ কাৰণে মই 1 গ্লাছ পানীত ডালচেনি আৰু কেঁচা হালধি এনেকৈ উতলাই লৈছোঁ এয়া হৈ গ'ল মোৰ নাইট ড্ৰিংক এয়া লৈছোঁ খাবলৈ গৰম পুৰি গ'ল হালি লাগি গ'ল হাতত আৰু অকল মোৰ ইনফ্লেমেশ্যন আছে কাৰণে খাইছোঁ নহয় আপোনালোকেও ৰাতি শোৱাৰ আগতে খাব পাৰে মোক এনেও ডাইটিচিয়ানে চাজেষ্ট কৰিছিলে খাবৰ কাৰণে ৱেইট লছো হ'ব বহুত বেছিকৈ আৰু লগতে আপোনালোকে মৌ মিলাই ল'ব পাৰে দেই মই মৌ জোল নাই মিলোৱা মই এনেকৈ খাব পাৰোঁ মানে যদি আপোনালোকে টেষ্টটো বেয়া পায় তেতিয়াহ'লে টেষ্টৰ কাৰণে মৌ জোল মিলাই ল'ব পাৰে ৱেইটটোতো কমিব কমিব ইনফ্লেমেশ্যন যিসকলৰ আছে সেয়াও কমিব লগতে স্কিনখনো গ্ল' কৰিব আৰু আজি এইটো দিন মই আজি দিনটো সামৰিছোঁ আপোনালোকৰ বাৰ বাৰ
হাতখন ফুৰিছে। আজি ইমানতে সামৰিছোঁ, আকৌ নেক্সট লগ পাম পুনৰ নতুন এটা ভিডিঅ'লৈ। মই 7 দিন নিজকে চেলেঞ্জ লৈছোঁ, কাৰণ মই ডাঙৰ ডাঙৰ চেলেঞ্জ লৈ নোৱাৰোঁ, মই জানো, কাৰণ মোৰ কিবা না কিবা এটা হয় যে। সেইটো কাৰণে এবাৰ সৰু চেলেঞ্জ লৈছোঁ যে 7 দিন আপোনালোকৰ লগত মিছ নকৰাকৈ ভিডিঅ' দিম। আৰু আজি ইয়াতে 7 দিন মোৰ পূৰ হৈছে। কাইলৈ মই অকণমান ৰেষ্ট ল'ম, কাৰণ কাইলৈ মই ডক্টৰৰ ওচৰতো যাব আছে, দেখাই মেলি ল'ম। পৰহিলৰ পৰা আকৌ নেক্সট ডে 8 ষ্টাৰ্ট হ'ব। আকৌ লগ পাম আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ'লৈ। যদি আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ ব্লগটো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, টেক কেয়াৰ।